নাই, মরিলে একো একুয়া সমাধান পোৱা নাযাব। ময়ো আজিৰ পৰা নিজৰ ভৰি থিয় হৈ দেখুৱাই দিম যে দুখীয়া ঘৰৰ ল'ৰা ছোৱালীয়ে ইচ্ছা কৰিলে বহুত ডাঙৰ কাম কৰিব পাৰে। মই ডক্টৰ হ'মেই, আৰু এটি মই নিজৰ ভৰি থিয় দি নিজক বাক মই পৃথিৱীৰ সকলো সুখ মই তেওঁৰ ওচৰত জাপি দিম। মই আৰু পলক নকৰোঁ, মই ইয়াৰ পৰা যাবই লাগিব। আজিৰ পৰা মই মুক্ত হলো। মা, তাৰ অলপো চিন্তা নকৰিবি, মই এজন প্ৰতিষ্ঠিত ডক্টৰ হৈ তোক সৰগ সকলো সুখ দিম। মই দেউতাৰ আশীৰ্বাদ কৰি তুমি য'তে আছা। মা, তোমাৰ বিয়াখনে মই ইমান ডাঙৰকৈ পাতি দিম দেই। তোৱা পাই মোৰ বিয়ালৈ বহুত দিন আছে। তোমাৰ কোনোবা ভাল পোৱা প্ৰেমিক আছে নেকি মাজনী? আছে অ' মা। ভাল হ'লে ভালেই, ব'লা এতিয়া আমি যাওঁ। ব'লা। আণ্টি, কেঞ্চাৰৰ মানুহ নমৰে নহয়, আপুনি চিন্তা নকৰিব। মইতো এজন কেঞ্চাৰ ডক্টৰ হয়, আপোনাক মই সুস্থ কৰি তুলিম, আপুনি অলপো চিন্তা নকৰিব। ন মা, ব'লা মাজনী, ক্ষমা কৰি দিবি। আণ্টি, ডাঙৰ হৈ সৰু ক্ষমা খুজিলে ভাল নালাগে নহয়, ব'লক এতিয়া। পাতিহাঁহে পাৰে প্ৰকাণ্ড কণী, ভণ্টিহঁতৰ মুখৰ ফুটনি, ঘঁহিলে কি হ'ব চেম্পু কিনি, মূৰত সিহঁতৰ বিহাও কণী, ৰিচিপ চিপ ৰিচিপ চিপ, দেখিলে মাৰ চুপ।